আর এই মুহূর্তত এটি গুরুত্বপূর্ণ খবর। রিলায়েন্স উদ্যোগে অধিগ্রহণ করিলে আনেক আন্তঃরাষ্ট্রীয় উদ্যোগ প্রতিষ্ঠান। পুনৰবাৰ জনাইছোঁ, ৰিলায়েন্স উদ্যোগে অধিগ্ৰহণ কৰিলে আন এক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ উদ্যোগ প্ৰতিষ্ঠান। গ্ল'বেল বেটাৰী টেকন'লজিৰ শীৰ্ষ কোম্পানী ফাৰাধিয়ন অধিগ্ৰহণ কৰিলে ৰিলায়েন্সে। ছডিয়াম আয়ন বেটাৰী টেকন'লজিৰ পেটেণ্ট আছে ফাৰাধিয়নৰ, আৰু ৰিলায়েন্স নিউ এনাৰ্জি ছ'লাৰ লিমিটেডে চুক্তি স্বাক্ষৰিত কৰে ফাৰাধিয়ন লিমিটেডৰ সৈতে। আৰু ইয়াৰ ৰিলায়েন্সৰ নতুন এক আচলতে পদক্ষেপ, 100 বিলিয়ন গ্রেট ব্রিটেইন পাউণ্ডৰ ফাৰাধিয়নৰ 100% অংশীদাৰত্ব ক্ৰয় ৰিলায়েন্সৰ। ৰিলায়েন্স উদ্যোগত CMD মুকেশ আম্বানীয়ে ফাৰাধিয়ন কৰ্মকৰ্তাক আদৰণি জনায়, আৰু এইদৰে গ্ল'বেল বেটাৰী টেকন'লজিৰ শীৰ্ষ কোম্পানী ফাৰাধিয়ন অধিগ্ৰহণ কৰে ৰিলায়েন্সে। ছডিয়াম আয়ন বেটাৰী টেকন'লজিৰ পেটেণ্ট আছে ফাৰাধিয়নৰ, আৰু ৰিলায়েন্স নিউ এনাৰ্জি ছ'লাৰ লিমিটেডে চুক্তি স্বাক্ষৰিত কৰে ফাৰাধিয়ন লিমিটেডৰ সৈতে। আর রিলায়েন্স উদ্যোগে অধিগ্রহণ করলে শেহতীয়া খবর, আন্তঃরাষ্ট্রীয় পর্যায়ের এক উদ্যোগ প্রতিষ্ঠান। আমি পুনর্বার জানাইছো সেই খবর, গ্লোবাল ব্যাটারি টেকনোলজির শীর্ষ কোম্পানি ফাৰাধিয়ন অধিগ্রহণ রিলায়েন্সর। সডিয়াম আয়ন ব্যাটারি টেকনোলজির পেটেন্ট আছে ফাৰাধিয়নৰ, আর রিলায়েন্স নিউ এনার্জি সোলার লিমিটেডে চুক্তি স্বাক্ষরিত করে ফাৰাধিয়ন লিমিটেডর সৈতে। 100 মিলিয়ন গ্রেট ব্রিটেইন পাউণ্ডৰ ফাৰাধিয়নৰ 100% অংশীদাৰত্ব ক্ৰয় কৰে ৰিলায়েন্সে। ৰিলায়েন্স উদ্যোগত CMD মুকেশ আম্বানীয়ে ফাৰাধিয়ন কৰ্মকৰ্তাক জনায় আদৰণি।